নমস্কাৰ, পুনৰ এটি নতুন ভিডিঅ'লৈ আপোনালোকক সকলোকে জনাইছোঁ স্বাগতম। আজি মই আপোনালোকক বনাই দেখাব লৈছোঁ চিকেন কাৰী। এতিয়া কেৰাহীত মই তেল গৰম কৰিছোঁ আৰু তেল উতল আহিলে ইয়াত মই পিঁয়াজখিনি দি দিছোঁ। পিঁয়াজখিনিতে ভালদৰে ভাজি ল'ম। পিঁয়াজখিনি ভালদৰে ভাজি ল'লোঁ। অলপ টাইম ভাজাৰ পিছত পিঁয়াজখিনি লাইট ব্ৰাউন কালাৰ হ'ল। এতিয়া ইয়াতে মই আদা ৰচুন দিছোঁ খুন্দনাত খুন্দি লৈ। মই চামুচখনেৰে দুচামুচ আদা ৰচুন দিলোঁ। আদা ৰচুনৰ কেঁচা গোন্ধটো যোৱালৈকে মই এইখিনি ভালদৰে ভাজি থাকিম। আৰু এতিয়া ইয়াত দিম মই তেলতে হালধি আৰু নিমখ। এতিয়া ইয়াতে মই হালধি দিছোঁ। মই সদায় ভাজি বনালে বা মাংস বনালে সদায় তেলতে হালধি দিওঁ। মই তেনেকৈ দিলে ভাল পাওঁ। আৰু এতিয়া ইয়াতে মই সোৱাদ অনুসৰি নিমখ দিছোঁ আৰু এইখিনি ভালদৰে মিলাই ভাজি ল'ম। এতিয়া ইয়াতে মই মাংসখিনি দিম। মই লৈছোঁ লোকেল মুৰ্গীৰ মাংস আৰু মাংসটো জুইত কুকুৰাটো পুৰি লোৱা হৈছে। তেতিয়াও ইয়াৰ টেষ্টটো বেলেগ লাগে যেতিয়া জুইত পুৰি লোৱা হয়, চেলোৱা হোৱা নাই। আৰু এতিয়া মাংসখিনি ভালদৰে দি ভাজি ল'ম। মাংসখিনি মই অৱশ্যে নিমখ আৰু হালধি অলপ আগতে দি ৰাখিছিলোঁ। এতিয়া ইয়াতে মই আলু কিডোখৰো দি দিম লগতে, যাতে আলু কিডোখৰো কালাৰটো ভাল হয়, সেইকাৰণে আলু কিডোখৰো মই লগতে ফ্ৰাই হ'বলৈ দি দিলোঁ। আৰু এতিয়া ইয়াত মই ঢাকন লগাই দিম। মাজে মাজে চাই থাকিব যে তলৰ ফালে মাংসখিনি লাগি ধৰিছে নেকি। মাংসখিনি আৰু অলপ টাইম ফ্ৰাই হ'ব দিব লাগিব। এইখিনি মই এতিয়া পুনৰ ঢাকন লগাই দিম আৰু মাজে মাজে চাই থাকিম। মাংসখিনি এনেদৰে মাজে মাজে চাই থাকিব যাতে তলৰ ফালে লাগি নধৰে। এয়া অলপ মাংসখিনি তলৰ ফালে লাগি ধৰিছিলেই। এইখিনি সময়তেই মই ইয়াতে এটা পেষ্ট দিম, যিটো মই বনাই ৰাখিছোঁ। 3টা বিলাহী, এটা ডাঙৰ পিঁয়াজ আৰু 4টামান কেঁচা জলকীয়া দি মই এটা পেষ্ট বনাই ৰাখিছোঁ। এতিয়া সেইখিনি মই মাংসত দি দিম। তেতিয়া মাংসৰ গ্ৰেভিটো ভাল হ'ব আৰু টেষ্টটো ভাল আহে। এতিয়া সেইখিনি মই ইয়াতে দি দিম। ধুনীয়াকৈ মিহলাই ভাজি ল'ম। এতিয়া গোটেইখিনি ভালদৰে চুচি বাচি দিছোঁ, মিক্সি বাতিত লাগি থকাখিনিও। গেছৰ ফ্লেমটো মই হাই কৰিয়ে ৰাখিছোঁ আৰু এতিয়া পুনৰ ঢাকন লগাই দিম। এয়া অলপ পিছত চালোঁ, ধুনীয়াকৈ মাংসখিনিয়ে তেল এৰিছে। এতিয়া ইয়াতে মই দিম পানী। গৰম পানী দিলে ভাল হয়, কিন্তু মই গৰম পানী নকৰিলোঁ যিহেতুকে, সেইকাৰণে মই ঠাণ্ডা পানীয়ে দিম এতিয়া। এয়া মই পানী দি দিলোঁ। পানীখিনি দি হোৱাৰ পিছত এতিয়া ইয়াতে মই মছলা দিম। আপোনালোকে এইখিনি সময়তে কি কি মছলা দিয়ে ইয়াতে দিব পাৰিব। মই অকল ৰেড চিলিয়ে দিম ইয়াত। আৰু মই ব্যৱহাৰ কৰিছোঁ এভৰিডে এই ৰেড চিলি পাউডাৰটো। ই মাংসখিনি জ্বলা কৰিব, লগতে কালাৰটো ধুনীয়া কৰি তুলিব। ইয়াৰে মই অলপ ৰেড চিলি পাউডাৰ দি দিছোঁ আৰু এতিয়া ইয়াত ঢাকন লগাই দিম। এয়া মই মাজে মাজে মাংসখিনি চাই আছোঁ আৰু মাংসখিনিত
ধুনীয়া এতিয়া উতল আহি গ'ল। এতিয়া এইখিনিতে মই মাংসত মটৰ দিম। এয়া মই কেঁচা মটৰ ব্যৱহাৰ কৰিছোঁ। ইয়াতে মই দুমুঠি কেঁচা মটৰ দিছোঁ। বৰ বেছিকৈও কেঁচা মটৰ নাই দিয়া, কমকৈ দিছোঁ। দুমুঠি কেঁচা মটৰে ইউজ কৰিছোঁ। এতিয়া মটৰখিনি সিজিবৰ কাৰণে পুনৰ মাংসখিনি ঢাকন লগাই দিম আৰু মাংসখিনি প্ৰায় 5 পৰা 10 মিনিট মই উতলাই থাকিম কম জুইত। এয়া অলপ সময়ৰ পিছত মই মাংসখিনি চালোঁ আৰু মটৰখিনি প্ৰায় সিজিলেই আৰু মাংসখিনিও ধুনীয়াকৈ সিজি গ'ল। মই গ্ৰেভিটো আৰু অলপ ডাঠ হ'বলৈ মাংসটো আকৌ ঢাকন লগাই দিম আৰু এয়া অলপ সময়ৰ পিছত মই মাংসৰ ঢাকনখন এৰালোঁ। জোলটো কমি আহিলে। এতিয়া এইখিনি মই গেছটো অফ কৰি দিম। এইখিনিতে মই ধনিয়া দিম গেছটো অফ কৰাৰ আগতে। এয়া গেছটো অফ কৰাৰ আগতে মই ধনিয়া দি ল'লোঁ। এয়া আমাৰ চিকেন কাৰী ৰেডি হৈ গ'ল। এতিয়া আমি ইয়াক গৰমে গৰমে ভাতৰ লগত খাম। ইয়াত মই অকল ৰেড চিলিয়ে ব্যৱহাৰ কৰিছোঁ, বেলেগ তেনেকৈ মছলা একো ব্যৱহাৰ কৰা নাই। লোকেল মুৰ্গী মাংসত মই মছলা কমকৈ দিলেই খাই ভাল পাওঁ, সেয়েহে মই ইয়াত কম মছলা ব্যৱহাৰ কৰোঁ লোকেল মুৰ্গী মাংসত। এতিয়া মই মাংসখিনি ভালদৰে বাঢ়ি লৈছোঁ। এয়া ৰেডি হৈ গ'ল আমাৰ চিকেন কাৰী। কালাৰটো খুব ধুনীয়া আহিছে। যদি মোৰ ভিডিঅ'টো ভাল লাগিলে তেন্তে প্লিজ এটা লাইক কৰি দিব, কমেণ্ট কৰিব আৰু পাৰিলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। ধন্যবাদ।